আৰু ইনমেতে উপনিৰ্বাচনৰ যি গৰম বতাহ আমি দেখুৱাই আছোঁ, প্ৰতিটো দিনে আমি কাৰ্যসূচী দেখুৱাই আছোঁ। আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে থাওৰাৰ সমষ্টিৰ আন এগৰাকী প্ৰাৰ্থী সুশান্ত বৰগোহাঁই। ইতিমধ্যে কালি তেখেতৰ যি হেৰি পৰিকল্পনা অথবা মন্তব্য আপোনালোকে শুনিলে, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো ইতিমধ্যে কালি তেওঁৰ সৈতে বহুকেইজন প্ৰচাৰ সভাত আছিল, আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিব। আৰু এটা কথা চাবলৈ গ'লে থাওৰা সমষ্টি যেন এতিয়া দ্বিতীয় দিছপুৰলৈ পৰিণত হৈছে। মই পোনে পোনে সুশান্ত দাও চলাইছোঁ, শুভেচ্ছা জনাইছোঁ। সেইটোৱে ঠিক আচলতে, দ্বিতীয় দিছপুৰলৈ কিন্তু পৰিৱৰ্তন হৈছে থাওৰা। আচলতে মন্ত্ৰী বিধায়কসকল অহাৰ কাৰণেহে মানুহে ভাবিছে যে এইখন দ্বিতীয় দিছপুৰ। এজন মন্ত্ৰী বিধায়ক এজন দলৰো কৰ্মী হয়, দলৰ নেতা হয়। সেইকাৰণে যিহেতু ইয়াত উপনিৰ্বাচন অনুষ্ঠিত হৈছে আৰু এই উপনিৰ্বাচনত আমি যিহেতু ভালদৰে যাতে জিকিব পাৰোঁ তাৰ বাবে দলীয় কাৰ্যকৰ্তাসকল আহিছে। ভৱেশ কলিতা ডাঙৰীয়া আহিছে আমাৰ ৰাজ্যিক সভাপতি, আৰু উপৰিও মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে এবাৰ আমাৰ ইয়াত কেম্পেইনিং কৰিছে, আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যোৱাকালি আহিছিলে। যিহেতু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন ব্যতিক্ৰমী নেতা, সঁচাৰচ যিসকলে কৰে তেওঁ কৰা কামৰ মাজত পাৰ্থক্য আছে। সেইকাৰণে তেখেতে এইবাৰ মুখ্যমন্ত্ৰী হোৱাৰ উপৰিও আমাৰ ইয়াত প্ৰায় 11খন সভা পাতিছে। আজিলৈকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া 11খন সভা পতা দেখা নাই। সেইকাৰণে মই থাওৰাবাসীৰ হৈ ধন্যবাদ জনাম যে আজি এই উপনিৰ্বাচনটোৰ যোগেদি থাওৰা সমষ্টিৰ উন্নয়নৰ এটা নতুন দিগন্ত সূচনা হৈছে। আৰু যিহেতু আমি সৌভাগ্যৱান যে বহু সংখ্যক মন্ত্ৰী আজি থাওৰা সমষ্টিটোত প্ৰচাৰ চলাইছে, সেইকাৰণে ভৱিষ্যতে নিৰ্বাচনৰ পিছত তেখেতসকলক যেতিয়া আমি এই কামবিলাকৰ কথা কমগৈ বিভিন্ন বিভাগৰ, তেতিয়া তেখেতসকলৰ কাম কৰিবলৈ এইকাৰণেই অসুবিধা নহ'ব, কাৰণ থাওৰা সমষ্টিটো তেখেতৰ এটা নিজৰ পৰিচিত সমষ্টি হৈ উঠিব। আৰু আজি যিহেতু মুখ্যমন্ত্ৰী পুনৰ আহিব, কেইবাখনো বৈঠক ইতিমধ্যে আছে, 4-5খনকৈ বৈঠক আছে, কেনেকুৱা ধৰণৰ হ'ব, ক'ত ক'ত হ'ব, অকণমান আপোনাৰ পৰা জানিব বিচাৰিম। প্ৰথমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ককিলামাৰী, আমাৰ পশ্চিম পানীদিহিং বুলি এটা বৰ ভিতৰুৱা অঞ্চল, ককিলামাৰী অঞ্চললৈ যাব। তাতে প্ৰায় সংখ্যক দেউৰী আৰু মিচিং জনজাতিসকল তাত বসবাস কৰে, নদীপৰীয়া, আৰু কিছুসংখ্যক নেপালী সম্প্ৰদায়ৰ মানুহো তাত বসবাস কৰে। এইসকলৰ মাজত আমি এখন সভা অনুষ্ঠিত কৰিছোঁ আৰু আজিলৈকে তাত কোনো মুখ্যমন্ত্ৰী এতিয়ালৈকে যোৱা নাই ককিলামাৰী অঞ্চললৈ। আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তাত প্ৰথম যাব আৰু তাত দুই এটা উন্নয়নমূলক কাম কাজৰ পৰিকল্পনা তেখেতৰ আছে, সেই পৰিকল্পনা তাত ঘোষণা কৰিব আৰু আমি তাত ইতিমধ্যে অনুমোদনো পাইছোঁ আৰু পৰৱৰ্তী 2-3 মাহৰ ভিতৰত কামখিনি আৰম্ভ কৰিম। 3খন দলংটো ইতিমধ্যে অনুমোদিত হৈছে, খালি কোড অফ কণ্ডাক্ট লগাৰ কাৰণে আমি আৰম্ভ কৰিব নোৱাৰিলোঁ। তাৰপিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোহাঁই পুখুৰী বুলি এটা অঞ্চল আছে য'ত আমাৰ বহু জাতি জনগোষ্ঠী একেলগে বসবাস কৰে, বিভিন্ন ধৰ্ম ধৰ্মাৱলীৰ লোক বসবাস কৰে, তাত এখন সভা পাতিব। তাত এজন মহাৰণী বুলি এটা অতি পিছপৰা অঞ্চল য'ত মাটিৰ পতাৰ এটা কিছু অসুবিধা আছে, সেই মহাৰণী অঞ্চলতো তেখেতে গৈ সভা পাতি শেষত পালেঙিলে সভা পাতি তাৰপিছত আজি থাওৰা সমষ্টি তেখেতে নিৰ্বাচনী প্ৰচাৰ সমাপ্ত কৰিব। আৰু যোৱা কেইবাটাও দিনত আমি থাওৰা বিভিন্ন পৰিৱেশ দেখুৱাইছিলোঁ, ৰাইজৰ মতামত ল'বলৈ আমি চেষ্টা কৰিছিলোঁ। আৰু এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব, দৰাচলতে ৰাইজৰ এটাই কথা, কংগ্ৰেছ শূন্য হৈ পৰিব নেকি থাওৰা সমষ্টি, এই ক্ষেত্ৰত সুশান্ত বৰগোহাঁই কি ভাবে? চাওক, ব্যক্তিগতভাৱে মই কোনো দলৰ বিৰোধী নহয়। যোৱা সময়ছোৱাত মই কংগ্ৰেছৰ নেতৃত্ব লৈছিলোঁ দলটো শক্তিশালী কৰিবলৈ, আগবাঢ়িছিলোঁ বা চেষ্টা কৰিছিলোঁ, পাৰিছিলোঁ কিছুৱে, আৰু দলে মোক স্বীকৃতিও দিছিলে আৰু দলৰ যোগেদি যোৱাবাৰ মই বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ। কিন্তু আজি নিৰ্বাচিত হোৱাৰ পিছত কিছু বহু কথা আছে আভ্যন্তৰীণ, যিখিনি হয়তো আজি মিডিয়াৰ আগত কোৱাটো মই ভাল বুলি নেভাবোঁ বা ইচ্ছা নাই কৰাৰ কাৰণে ক'ব খোজা নাই। কিন্তু দ্বিতীয়তে হ'ল, এজন জনপ্ৰতিনিধি হিচাপে 1,15,000 ভোটাৰ থাওৰা সমষ্টিৰ প্ৰায়, আৰু ৰাইজ বুলি ক'লে 1,30,000 বা 25,000 ৰাইজ, এইসকলক আমি যদি দায়িত্ব নলৈ বা অকল নিজৰ ব্যক্তিগত স্বাৰ্থটোত বিধায়ক হিচাপে যদি 5টা বছৰ পাৰ কৰি দিওঁ, তেতিয়াহ'লে সমষ্টিটোৰ যিখিনি এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যোগেদি কৰিব পাৰিছোঁ কামবিলাক বা আনিব সক্ষম হৈছোঁ, সেইখিনি হয়তো সম্ভৱপৰ হৈ নুঠিলেহেঁতেন। আজি শিৱসাগৰৰ যিখন মেডিকেল কলেজ, শিৱসাগৰ মেডিকেল কলেজ এবাৰ থাওৰা সমষ্টিত প্ৰতিষ্ঠা মানে হ'ব, আৰু এনেধৰণে আমাৰ ইয়াত ষ্টেডিয়ামৰ পৰা আৰম্ভ কলেজ, এইবিলাক বহুত সমস্যা 2 মাহৰ ভিতৰতে সমাধান হোৱাৰ পথত
আৰু মই ভাবিছোঁ যে এই কামখিনিৰ কাৰণেই থাওৰা সমষ্টিয়ে মোক ৰাইজে নিৰ্বাচিত কৰিছিলে। যিহেতু কংগ্ৰেছ দলৰ চৰকাৰখনৰ গঠনৰ কোনো ভৱিষ্যত নাই বা দলটো যথেষ্ট দুৰ্বল হৈ আহি আছে, আৰু মই ভাবিছোঁ যে নিজৰ ব্যক্তিগতভাৱে অকল বিধায়কৰ পদটো খামোচ মাৰি ধৰি থকাতকৈ যদি ৰাইজৰ এইকণ কাম কৰি ভৱিষ্যতে যিসকলে বিধায়ক হ'ব সেইসকলে যাতে কামৰ বুজা পিঠিত ল'ব নালাগে, সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টীৰ দলত যোগদান কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সহযোগত বা আশীৰ্বাদত ভৱিষ্যতে যদি থাওৰা সমষ্টিটো যিখিনি উন্নয়নৰ কাম কাজ সেইখিনি যাতে অনাগত দিনত কৰিব পাৰোঁ তাৰ বাবে আজি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে ৰাইজৰ মাজত থিয় হৈছোঁ। আৰু ৰাইজৰ সহাৰ ইতিমধ্যে আমি যি পৰিৱেশ দেখুৱাই আছোঁ, প্ৰতিখন সভাৰ পৰিৱেশ দেখি নিশ্চয় অনুমান কৰিব পাৰিছে ৰাইজৰ সহাৰি কেনেকুৱা ধৰণৰ। তাৰ মাজতো সৰু সৰু দুটা কথা সুধিবই লাগিব। একাংশ লোকে, একাংশ কংগ্ৰেছী লোকে ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে যে সুশান্ত বৰগোহাঁই ক'ৰবাত বিশ্বাসঘাতক কৰিছে নেকি, এই প্ৰশ্নটো উত্তৰ কি দিব? চাওক, আমি যেতিয়া কাৰোবাৰ বিৰুদ্ধে নিৰ্বাচনী প্ৰচাৰ চলাওঁ সেই প্ৰাৰ্থীজনৰ যিখিনি দুৰ্বলতা সেইখিনি আমি সাধাৰণতে প্ৰচাৰ কৰোঁ। আমি প্ৰচাৰ কৰোঁ যে আমুক বিধায়ক হিচাপে আছিলে তেখেতে এই কামখিনি কৰিব নোৱাৰিলে, আমুক বিধায়ক হিচাপে 10 বছৰ আছিলে সমষ্টিটো উন্নয়ন কৰিব নোৱাৰিলে, ৰাস্তা বনাব নোৱাৰিলে, হস্পিটেল বনাব নোৱাৰিলে, কিন্তু মোৰ বিৰুদ্ধে তেনেকুৱা এটাও অভিযোগ কোনো তুলিব নোৱাৰে। প্ৰথম কথা হ'ল তেখেতসকলে দুৰ্নীতিৰ কথাটো মোৰ বিৰুদ্ধে তুলিব নোৱাৰে। দ্বিতীয় কথা হ'ল যে তেখেতে কোনো ক'ব নোৱাৰে, কংগ্ৰেছৰ হওক বা অন্যান্য নিৰ্দলীয় প্ৰাৰ্থীসকলে ইয়াত আছে, ৰাষ্ট্ৰীয় দল হিচাপে অকল কংগ্ৰেছ আৰু CPI আছে, বাকী নিৰ্দলীয় প্ৰাৰ্থী আছে, তেখেতসকলে কেতিয়াও ক'ব নোৱাৰে যে মই থাওৰা সমষ্টিৰ কাৰণে কাম নকৰিলোঁ। কাৰণ বিগত সময়ত মই বিধায়ক থাকোঁতে বহুকেইটা ৰাস্তা বনোৱা হ'ল, বহু মথাউৰি বনোৱা হ'ল, এখন মডেল হস্পিটেল ইয়াত কৰা হ'ল, এখন পলিটেকনিক, সেইখন পলিটেকনিকৰ নামো আকৌ শিৱসাগৰ পলিটেকনিক কিন্তু স্থান আকৌ ৰাই চাই, তাৰোপৰি সেই সময়ত ONGCয়ে এখন হস্পিটেল 350 কোটি টকা দি এখন CSR ফাণ্ডৰ হস্পিটেল শিৱসাগৰত প্ৰতিষ্ঠা কৰিব লৈছিলে, আৰু পিছত হস্পিটেলখনৰ মাটি নোপোৱাৰ কাৰণে তেওঁলোকে গুজৰাট লৈ যোৱাৰ এটা পৰিকল্পনা কৰিছিলে। সেই সময়তে মই বিধায়ক নিৰ্বাচিত হোৱাৰ পিছত সেই মাল্টি স্পেচিয়েলিটি যিখন হস্পিটেল সেই হস্পিটেলখন ৰজাবাৰীত আমি স্থাপন কৰিবলৈ সক্ষম হৈছোঁ। সেইকাৰণে কামৰ কথালৈ মোক আজিলৈকে তেওঁলোকে কোনো আঙুলি টম্ব নোৱাৰে, খালি এটাই কৈছে যে বিশ্বাসঘাতক। বিশ্বাসঘাতক শব্দটোৰ অৰ্থটো যিসকলে কৈছে মই তেখেতলোকক এটাই প্ৰশ্ন কৰিছোঁ, আপোনালোকে যদি থাওৰা সমষ্টিৰ উন্নয়ন বিচাৰে, আপোনালোকে যদি থাওৰা সমষ্টিৰ উন্নয়নত বাধা দিব বিচাৰে বা কাম কাজবিলাকত বাধা দিব বিচাৰে তেতিয়াহ'লে মোক বিশ্বাসঘাতক কওক, আৰু যদি সঁচাকৈ আপোনালোকে থাওৰা সমষ্টিৰ উন্নয়ন বিচাৰে আপোনালোকে মোক যিটো কথা কৈছে বিশ্বাসঘাতক, ডলাৰ বগৰী, দল বাগৰা মানুহ, প্ৰত্যেকটো শব্দই মই মোৰ পিঠিৰ পৰা উন্নয়নৰ যোগেদি, উন্নয়নৰ কাম কাজৰ যোগেদি মই এদিন নাইকিয়া কৰি দিম। সুন্দৰ মন্তব্য। বিজেপিৰ সভাপতি ভৱেশ কলিতাই ইতিমধ্যে থাওৰা সমষ্টি যি আগতীয়া হেৰি তেওঁ ঘোষণাই কৰিছে কিমান সংখ্যক ভোটত জয়ী হ'ব সুশান্ত বৰগোহাঁই, এই ক্ষেত্ৰত সুশান্ত বৰগোহাঁই মুখৰ পৰা আমি শুনিবলৈ যত্ন কৰিম, ৰাইজৰ সঁহাৰি যি দেখিছে কেনেকুৱা ধৰণৰ আশা আছে? প্ৰায় পুলিঙৰ 70% ভোট এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে পাব। ইয়াত দুটা কাৰণ আছে। প্ৰথম কাৰণটো হ'ল আমাৰ দলৰ এজন ডাঙৰ শক্তি আৰু থাওৰা সমষ্টি বিগত সময়ত বিজেপি দলটোক নেতৃত্ব দিয়া প্ৰাক্তন বিধায়ক কুশল দুৰী ডাঙৰীয়াই যথেষ্ট সহায় সহযোগিতা কৰিছে, আৰু তেওঁ নিজৰ নিৰ্বাচনতকৈও বেছি এইবাৰ নিৰ্বাচনটোত তেখেতে আমাক সহায় কৰি দিছে একেবাৰে। আৰু এইটো এইকাৰণে সম্ভৱপৰ হৈছে কাৰণ এইটো ভাৰতীয় জনতা পাৰ্টী, আৰু এই বিষয়ে মই যিহেতু কংগ্ৰেছ দলত থাকোঁতে বুজি পোৱা নাছিলোঁ। আমি কংগ্ৰেছ দলটোত এনেকুৱা হয় টিকেট মানুহে বিচাৰে আৰু ভাৰতীয় জনতা পাৰ্টীত টিকেট দিয়ে, এই দুটাই পাৰ্থক্য। টিকেট বিচৰাৰ কাৰণে তাত আভ্যন্তৰীণ বহুত কাজিয়া হয়, ইজনে সিজনক মানে সহযোগ নকৰে, নিৰ্বাচন শেষ হোৱালৈকে 3 প্ৰাৰ্থীৰ মাজত মিল নহয়। কিন্তু ভাৰতীয় জনতা পাৰ্টীত এটা ডাঙৰ তেখেতসকলৰ কৰ্মপন্থা, সেইটো হ'ল দেশ প্ৰথম, জাতি দ্বিতীয়, আৰু তৃতীয় হ'ল দল দ্বিতীয়, আৰু তৃতীয় হ'ল ব্যক্তি যোগ্যজনক। সেইকাৰণে ইয়াত আজি সকলো যোগ্যজনক এটা সন্মান দিয়ে, আৰু যোগ্যজনক সন্মান দিলে মানুহে কমপ্লেইন নকৰে। নহ'লে চাব এতিয়া গাঁৱত কেতিয়া বা আপোনাৰ কিছু আঁচনি লৈ সংঘাত হয়, সংঘাত হোৱাৰ কাৰণটো হ'ল দুখীয়া বুলি কয় কিন্তু দিওঁতে এজন দুজন এনেকুৱা মানুহে পায় যাৰ কাৰণে দুখীয়া সংজ্ঞাটোৱে নাইকিয়া হৈ যায়। সেইকাৰণে এই সংঘাতটো বিজেপিত নাই কাৰণে যোগ্যজনক দিয়ে, সেইকাৰণে বাকীয়ে একো ক'বলগীয়া নাথাকেগৈ। বেছি দেৰি নকৰোঁ, ৰাইজক উদ্দেশ্যে যিহেতু হাতত মাত্ৰ কেইটামান সময়, ৰাইজক উদ্দেশ্যে আপোনাৰ শেষৰ মন্তব্য কি হ'ব? মানুহৰ কাম কৰা সময় খুব কম, এজন মানুহৰ কাম কৰাৰ সময় বা বয়স খুব বেছি 15-20 বছৰ,
আৰু এইখিনি সময়তে মই মোৰ ৰাজনৈতিক জীৱনৰ প্ৰায় 10টা বছৰ ইতিমধ্যে মই পাৰ কৰিছোঁ আৰু হাতত হয়তো আৰু 10টা 15টা বছৰ ৰাজনৈতিকভাৱে সক্ৰিয় হৈ থাকিম। এই ৰাজনৈতিক সক্ৰিয়ৰ সময়খিনি একেবাৰে এইবাৰ যিটো উন্নয়নৰ ঢল বব অসমত, সেই ঢলটো যাতে থাওৰা সমষ্টিটো পৰে তাৰ বাবে মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ। আৰু উন্নয়নৰ স্বাৰ্থত, ভৱিষ্যতৰ নতুন প্ৰজন্মৰ ভৱিষ্যতৰ স্বাৰ্থত আৰু আমাৰ সমষ্টিত যিসকল দুখীয়া জনগণ আছে সেইসকলৰ ভৱিষ্যতৰ স্বাৰ্থত যাতে ভাৰতীয় জনতা পাৰ্টীক ভোটদান কৰি থাওৰা সমষ্টিটো আমাৰ চৰকাৰখনৰ লগত থকাৰ যাতে আপোনালোকে আশীৰ্বাদ দিয়ে, এই মই আপোনালোকৰ যোগেদি মই আশীৰ্বাদ বিচাৰিছোঁ। ধন্যবাদ জানাইছোঁ। আৰু এয়া আছিল থাওৰা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই।